কোনো মৃত ব্যক্তিয়ে খুব ধুনীয়াকৈ কৈ গৈছিল যে যিসকলে মোৰ মৃত শৰীৰটো দেখি কান্দি আছে এইমাত্ৰ যদি আকৌ জি উঠো তেওঁলোকে মোক জীয়াই থাকিবলৈ নিদিব যদি আঘাত পাইছে কিন্তু তেজ ওলোৱা নাই বুজি ল'ব সেই আঘাত আপোন মানুহে সৃষ্টি কৰিছে অধিকাংশ সম্পৰ্কই আজিকালি কেঁচুৱাৰ ধেমালি চকুত চকুত হৈ কথা পতা মানুহে পিছদিনা কৈ দিব পাৰে মইতো আপোনাক দেখাই নাই আজিলৈকে এয়া এনেকুৱা যুগ বন্ধু য'ত মানুহ পৰিলে হাঁহি ওলায় আৰু মোবাইল পৰিলে চকু পানী জীয়াই থাকোঁতে কোনে গুৰুত্ব দিয়ে আপোনাক ইয়াত প্ৰতি মুহূৰ্ততে চলে মৃত্যুৰ খেলা যে আপোনাক শিকাই দিব জীৱনৰ শিক্ষা সাৱধানে খোজ কাঢ়িবা বন্ধু এইখন মানুহৰ মেলা ইয়াত মানুহে ভগৱানকো ফাঁকি দিয়ে আৰু তুমি মই কোন অহংকাৰ আৰু পেট যেতিয়া ডাঙৰ হয় মানুহে বিচাৰিলেও কাকো সাৱটি ল'ব নোৱাৰে জীৱনৰ আটাইতকৈ তিতা অভিজ্ঞতা মিঠা মিঠা কথা কোৱা মানুহে দি যায় আত্মগৌৰৱীৰ দুনিয়াত উপকাৰো হৈ উঠা অপৰাধ যাক আপুনি সাঁতুৰিব শিকাব সিয়ে আপোনাক ডুবাবৰ কাৰণে সাজু থাকিব অদ্ভুত পৃথিৱী এইখন মিছা ক'লে ভগৱানে বেয়া পায় আৰু সঁচা ক'লে মানুহে বেয়া পায় গীতা আৰু কোৰাণ পৰস্পৰে কেতিয়াও কাজিয়া নকৰে কাজিয়া কৰে সেইজনে যিজনে কোনোদিনে এই কিতাপ নপঢ়ে নিষ্পাপ বস্তুক বদনাম কৰাটো খুবেই সহজ কথাবোৰ চুৰ কৰি কৰি মানুহে শুনি লয় আৰু কয় সাৱধান দেই বেৰৰো কাণ থাকে টকাই কৈছে মই নতুন নতুন সম্পৰ্ক সম্বন্ধৰ সৃষ্টি কৰোঁ ঠিকেই কিন্তু পুৰণা আৰু সঁচা সম্পৰ্ক ভাঙি দিওঁ নিজৰ ভৰিৰ ওপৰত ভৰি দি মৰি যোৱাটো শ্ৰেষ্ঠ আঁঠুকাঢ়ি জীয়াই থকা খুব নিকৃষ্ট মানুহে বিচাৰে আপুনি ভাল কাম কৰক কিন্তু মানুহে কেতিয়াও নিবিচাৰে আপুনি তেওঁতকৈ বেছি ভাল কাম কৰক তিতা হোৱাটো নিমপাতৰ ভুল নহয় ভুল জিভাৰহে জিভাই যে মিঠা পচন্দ কৰে যদি সফলতা লাগে লক্ষ্যৰ ওপৰত চকু দিয়ক কাৰণ কাউৰীয়ে জোকালে বুলি চিলনীয়ে উৰিবলৈ বন্ধ কৰি নিদিয়ে পৰি চাওকচোন তলত উঠাবলৈ কোনো নাহে উৰি চাওক ওপৰত নমাবলৈ সকলো আহিব পৃথিৱীৰ সকলো বস্তু আঘাত পালে ভাগি যায় কেৱল সফলতাহে আছে যাক আঘাত পাই পাই পোৱা যায় চৰিত্ৰ ভাল হ'লে কপাল কেতিয়াও বেয়া হ'ব নোৱাৰে সুন্দৰ চেহেৰা সোতৰা পৰি যাব শক্তিশালী শৰীৰ দুৰ্বল হৈ পৰিব পদ আৰু ক্ষমতা এদিন শেষ হৈ যাব কেৱল মাথো ভাল মানুহৰ ব্যক্তিত্ব শেষলৈকে ভাল হৈ থাকিব শস্যৰ যদি আকাল হয় মানুহৰ মৃত্যু হয় আৰু যদি আকাল সংস্কাৰৰ হয় মানৱতাৰ মৃত্যু হয় প্ৰত্যেক ব্যক্তিৰে কিবা নহয় কিবা প্ৰতিভা নিশ্চিতভাৱে থাকে কিন্তু মানুহে আনৰ নিচিনা হ'ব খুজি নিজৰখিনি ধ্বংস কৰি পেলায় মৌন হৈ থকা মানে দুৰ্বলতা নহয় কিয়নো যিজনে সহ্য কৰিব শিকিছে সেইজনে কথাও ক'ব শিকি থোৱা আছে যাৰ যি চৰিত্ৰ তেওঁৰ তেনে কাহিনী কোনোবাই চৰাইৰ বাবে পানী ৰাখে কোনোবাই ৰাখে শিলগুটি পাহাৰ বগোৱা মানুহ সাৱধানে আগবাঢ়ে আৰু পাহাৰৰ পৰা নামি অহা মানুহ নিৰ্ভীক হৈ আহে ভয় তথা সাৱধানতা দেখিলে জানি ল'ব তেওঁ উচ্চতালৈহে গতি কৰিছে অহংকাৰে সাধুকো চৈতান সজাই দিয়ে আৰু নম্ৰতাই সাধাৰণ মানুহকো সাধু বনাই দিয়ে কোনে কি কয় ক'বলৈ দিয়ক আপোনাৰ কি যাব এইবোৰ সময় সময়লৈ কথা কিয়নো সময় এদিন আপোনাৰো আহিব আশীৰ্বাদ বিচাৰিলে কি পাব পাব সেইটোহে আপুনি যিটো ইতিমধ্যে কৰি থৈছে বিপদত হাত এৰি দিয়াজন যিমানেই আপোন নহওক হৃদয়ৰ পৰা আঁতৰি যায় অকলশৰীয়া তেতিয়াই হয় যেতিয়া নিজৰ মানুহে কথাবোৰ ভুলকৈ বুজি লয় কিছুমান সম্পৰ্ক ভগৱানে বেয়া কৰি দিয়ে যাতে আমাৰ ভৱিষ্যত বেয়া নহয় যি মানুহে সম্পৰ্কতকৈ সন্দেহক গুৰুত্ব দিয়ে তেনে মানুহৰ পৰা দূৰত্ব বজাই ৰখাটো ভাল ভুল কৰাজনক পাহৰি যাওক কিন্তু ভুলৰ পৰা পোৱা শিক্ষা মনত ৰাখক যি সম্পৰ্কই আপোনাক বিপদত সময় দিছিল আপুনি আপোনাৰ সময়তকৈ বেছি তেওঁক গুৰুত্ব দিয়ক মৰি যোৱাজনৰ বাবে কান্দিবলৈ অনেক মানুহ ওলাব জীয়াই থকাজনক বুজি পাবলৈ কোনো নোলাব চৰিত্ৰ আৰু চিন্তা ভাল হ'ব লাগে ভালকৈ কথাটো সকলোৱে ক'ব জানে কান্দিছে যদি অকলে কান্দক কিয়নো মতলবী দুনিয়াৰ সকলো মানুহ আপোনাৰ দুখক নাটক হিচাপে চাবলৈ সাজু হৈ আছে কোনোবাই বিশ্বাস ভাঙিছে যদি হৃদয়ে ধন্যবাদ দিয়ক কাৰণ সেইবোৰ মানুহে শিকাই দিয়ে যে বিশ্বাস যাকে তাকে কৰি দিয়া বস্তু নহয় ক'ব সকলোৱে জানে কিন্তু কেতিয়া আৰু কি ক'ব লাগে
সেইটো খুব কম মানুহেহে জানে। আনৰ দুৰ্বলতা সম্পৰ্কে মানুহে এনেকৈ কয় যেন তেওঁ নিজে এজন দেৱতাহে। চেহেৰা ধুনীয়া হওক বা নহওক, কথাবোৰ ধুনীয়া হ'ব লাগে, কিয়নো মানুহে চেহেৰা পাহৰে কিন্তু কথা নাপাহৰে। মিছা কথা কি সাংঘাতিক, নিজে ক'ব পাৰিলে ভাল লাগে আৰু আনে ক'লে খং উঠে। স্মৃতি শক্তি হেৰুৱাই পেলোৱাই ইমান দুখদায়ক নহয় যিমান পুৰণা স্মৃতি মনত ৰাখি থলে দুখ পোৱা যায়। মা দেউতাৰ নীতি শিক্ষা সকলোৰে বেয়া লাগে আৰু মা দেউতাৰ সা সম্পত্তি সকলোৰে ভাল লাগে। টোপনি কাঢ়ি লৈ যায় জীৱনৰ চিন্তাই, গতিকে ৰাতি সাৰে থকা সকলো মানুহকে প্ৰেমিক বুলি নাভাবিব। ঋণাত্মক চিন্তাক সলনি কৰক, তেতিয়াহে ধনাত্মক চিন্তাই সফলতাৰ ৰাস্তা দেখুৱাব। কিমান দিনলৈ জীয়াই থাকিলে সেইটো বিষয় নহয়, জীয়াই থাকোঁতে কিমান দিন সুখত আছিল সেইটোহে বিষয়। সৎ মানুহে অসৎ মানুহৰ ওচৰত বাৰে বাৰে সততাৰ প্ৰমাণ দিব লগা হয়। বয়স আৰু টকাক লৈ গৌৰৱ কৰা অৰ্থহীন, কিয়নো যিবোৰ বস্তু গণনা কৰি উলিয়াব পাৰি তাৰ শেষ হিচাপ আছে। বহুত দূৰলৈকে যাব লগা হয় বন্ধু ওচৰত কোন আছে তাক বুজি পাবলৈ। পৃথিৱীৰ সকলোতকৈ সহজ উপদেশ, এজনক বিচাৰক হাজাৰজনে দি যাব, আৰু সহায় হাজাৰজনক বিচাৰক খুব বেছি এজনে দিব পাৰে। হৃদয় দিব লাগে যদি কিতাপক দিয়ক, আপুনি এৰি দিলেও আপোনাক উপযুক্ত কৰি এৰিব। অনুমানৰ ওপৰত নিৰ্ভৰ কৰি মানুহৰ ব্যক্তিত্ব প্ৰমাণ নাচাব, কিয়নো শান্ত হৈ থকা নদীৰ গভীৰতা বেছি থাকে। সবল হোৱাৰ প্ৰকৃত আনন্দ তেতিয়া পোৱা যায় যেতিয়া সকলোৱে আপোনাৰ বিপক্ষে সাজু থাকে। কিবা যদি ভয় লাগি আছে, সেই ভয়ৰ কাৰণটোক আপোনাৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰাৰ আগতেই আক্ৰমণ কৰি ধ্বংস কৰি পেলাওক। পৰাজয় হ'ব বুলি বহি থাকিলেতো হৰাটো নিশ্চিত। ব্যক্তিগত ৰহস্য কাকো কেতিয়াও নক'ব, সময়ত আপোনাৰ বাবে বেলেগে ইয়াক অস্ত্ৰ হিচাপে তুলি ল'ব। বন্ধুত্ব আৰু সেৱা অন্ততঃ এই দুইটাত পবিত্ৰতা ৰক্ষা কৰা দৰকাৰ। কেতিয়াবা কেতিয়াবা কিছুমান মানুহৰ বাবে আমি ইমানো উপযুক্ত নহয়, তেওঁৰ বাবে যিমান উপযুক্ত বুলি আমি নিজকে ভাবি লওঁ। পাৰ হৈ যোৱা সময় আৰু আহিবলগীয়া সময় ইয়াৰ চিন্তা কৰাতকৈ বৰ্তমানকে চিন্তা কৰা দৰকাৰ। জীৱনত সেইটো কাম তেতিয়ালৈকেহে কঠিন যেন অনুমান হয় যেতিয়ালৈকে কামটো আমি আৰম্ভ নকৰোঁ। শব্দবোৰ কাঢ়ি লৈ গ'লে মৌনতা লগৰীয়া হৈ পৰে, কথাবোৰ ইমান মন দি নুশুনিব। যদি কিবা মনত ৰৈ যায় আমাক পাহৰিব নোৱাৰিব। এই জীৱনত টকাৰ মূল্য ইমানো কমি নাযায় যিমান টকাৰ বাবে মানুহে নিজৰ মূল্য কমাই দিব পাৰে। যদি যুদ্ধ আপোনজনৰ সৈতে হয় হাৰি যাব লাগে, কিয়নো জীৱনত কিছুমান সম্পৰ্ক এবাৰহে পোৱা যায়। আপুনি তেতিয়ালৈকে টকাৰ পিছত দৌৰক যেতিয়ালৈকে আপুনি বিচৰা সকলো বস্তু আপোনাৰ ওচৰত কম দামী হৈ নুঠে। পৃথিৱীৰ কঠিন কাম নিজৰ মানুহৰ মাজৰ পৰা নিজৰ মানুহ বিচাৰি উলিওৱা। নদী পাৰত ৰৈ থাকিলে নদী পাৰ হ'ব নোৱাৰি, তাৰ বাবে নদীত নামিব পাৰিব লাগিব। অপেক্ষা কৰি থাকিলে ভাল সময় নাহে, তাক আজৰি আনিব লাগিব। ভুল বহুত হৈছে জীৱনত, কিন্তু শাস্তি তাত হ'ল য'ত অলপো ভুল হোৱা নাছিল। জীৱন এক মিনিটত সলনি হৈ নাযায়, কিন্তু এক মিনিটত লোৱা সিদ্ধান্তই জীৱনক সলনি কৰি দিব পাৰে। যি মানুহ ভিতৰৰ পৰা মৰি যায় সেইবোৰ মানুহে শিকাই থৈ যায় জীৱন কেনেকৈ জীয়াব লাগে। জীৱনত জিকিবই লাগিব যিহেতু মৃত্যুৰ ওচৰত এদিন হাৰিবই লাগিব। সপোন সকলো মিঠা দেখা যায়, কিন্তু আচৰিত চকু পানীবোৰ নিমখীয়া হৈ ওলায়। কাৰোবাৰ টোপনি কাঢ়ি জিৰোৱাটো কিহৰ জিৰণি, কাৰোবাক কন্দুৱাই হোৱাটো কিহৰ হাঁহি। জীৱনত এটা কথা নিশ্চিত, কথাটো হ'ল জীৱনত একোৱেই নিশ্চিত নহয়। কিছুমান শিপাৰ সৈতে থকা সম্পৰ্ক যিমানেই আনে আঁতৰাব বিচাৰে সিমানেই সি ওচৰ চাপি আহে। সময়বোৰ খুব সুন্দৰ আছিল, কিন্তু কি কৰিবা, সেয়া কালি আছিল। সঁচা কথা কোৱা মানুহ সেইকাৰণেই ভাল লাগে, কিয়নো এনে মানুহ নিজে ভাগি যায় কিন্তু
আনক ভাগিবলৈ নিদিয়ে।